আজি ৰাতি হাতী বাপু আহি গোটাই ঘৰ ভঁৰালৰ চৰালৰ সব ভাঙিলে, ল'ৰা পোৱালী দুটা এৰি থৈ গৈছে, দেউতাকে মাক দেউতাক নাই। আৰু এতিয়া সিহঁতৰ সেই অনুদানৰ হেৰি লেটিন এটা পাইছিল, সেইটো ভাঙিলে। এতিয়া ভঁৰালত ধান কেইটামান থৈছিলে যে চাৰ কৰিম বুলি, সেইখিনিও ভাঙিছে, ভাঙি ছিঙি সব খালে। এতিয়া ল'ৰাকেইটা ডেইলি ডেইলি হাজিৰাকৈ ডেইলি খায়, এতিয়া একোৱেই নাই সিহঁতৰ। তাকে এতিয়া কি কৰে চৰকাৰে? আজি যোৱা ৰাতি প্ৰায় ছজন সাতজনমান আহি আমাৰ দুঘৰক গোটেই ভঁৰালে চৰালে ভাঙিলে। মোৰ পাকঘৰত যিমান লাগতিয়াল বস্তু আছিলে সকলোবিলাক খাই চিলিণ্ডাৰ টিলিণ্ডাৰ ভাঙি কৰি আপোনাৰ গোটেই পাকঘৰ শেষ কৰি থৈ গ'ল। গতিকে আমি বৰ গৰিবেই আৰু, উপায় নাই, কাম কৰোঁ খাওঁ এনেকৈয়ে থাকি থাকি যেনে তেনে আছিলোঁ। যেতিয়া পাকঘৰ ভাঙিলে মোৰ, তেতিয়া মই একেবাৰে বাহিৰে বাহিৰে ল'ৰা ছোৱালীকেইটা লৈ গোটেইকেইটা গৈ পেলাই ওচৰৰ কাষৰ মানুহৰ ঘৰত গৈ পেলাই মাতি মাতি আমি আটাইকেইটা তাতে সোমাই সোমাই থাকি দুখমুখৰ সময়ত আমি ঘৰলৈ আহিছোঁ। ফৰেষ্টাৰ আহিছেনে বাৰু? ফৰেষ্টাৰ অহা নাই। খবৰ দিছিলে আপোনালোকে? খবৰ পঠোৱা হৈছিলে। আজি ৰাতি হাতী বাপু আহি গোটাই ঘৰ ভঁৰালৰ চৰালৰ সব ভাঙিলে, ল'ৰা পোৱালী দুটা এৰি থৈ গৈছে, দেউতাকে মাক দেউতাক নাই। আৰু এতিয়া সিহঁতৰ সেই অনুদানৰ হেৰি লেটিন এটা পাইছিল, সেইটো ভাঙিলে। এতিয়া ভঁৰালত ধান কেইটামান থৈছিলে যে চাৰ কৰিম বুলি, সেইখিনিও ভাঙিছে, ভাঙি ছিঙি সব খালে। এতিয়া ল'ৰাকেইটা ডেইলি ডেইলি হাজিৰাকৈ ডেইলি খায়, এতিয়া একোৱেই নাই সিহঁতৰ। তাকে এতিয়া কি কৰে চৰকাৰে? আজি যোৱা ৰাতি প্ৰায় ছজন সাতজনমান আহি আমাৰ দুঘৰক গোটেই ভঁৰালে চৰালে ভাঙিলে। মোৰ পাকঘৰত যিমান লাগতিয়াল বস্তু আছিলে সকলোবিলাক খাই চিলিণ্ডাৰ টিলিণ্ডাৰ ভাঙি কৰি আপোনাৰ গোটেই পাকঘৰ শেষ কৰি থৈ গ'ল। গতিকে আমি বৰ গৰিবেই আৰু, উপায় নাই, কাম কৰোঁ খাওঁ এনেকৈয়ে থাকি থাকি যেনে তেনে আছিলোঁ। যেতিয়া পাকঘৰ ভাঙিলে মোৰ, তেতিয়া মই একেবাৰে বাহিৰে বাহিৰে ল'ৰা ছোৱালীকেইটা লৈ গোটেইকেইটা গৈ পেলাই ওচৰৰ কাষৰ মানুহৰ ঘৰত গৈ পেলাই মাতি মাতি আমি আটাইকেইটা তাতে সোমাই সোমাই থাকি দুখমুখৰ সময়ত আমি ঘৰলৈ আহিছোঁ। ফৰেষ্টাৰ আহিছেনে বাৰু? ফৰেষ্টাৰ অহা নাই। খবৰ দিছিলে আপোনালোকে? খবৰ পঠোৱা হৈছিলে।